নমস্কাৰ পুনৰ স্বাগতম খবৰ মাজলৈ আজি নগাঁওত শিল্পী সমাজ অসমৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে সুধাকণ্ঠৰ উপজাতিন উদযাপন কৰা হয় পুৱা পতাকা উত্তোলন কৰে অনুষ্ঠানটোৰ কাৰ্যকৰী সভাপতি ৰাতুল নিয়োগে সুধাকণ্ঠৰ প্ৰতিচ্ছবি মাইল অৰ্পণ কৰি মানুহে মানুহৰ বাবে গীত পৰিৱেশন কৰি অনুষ্ঠানৰ শুভ আৰম্ভ কৰা হয় সেমনীয়া আৰু শিশুসকলৰ মাজত কোভিড প্ৰটকল মানি ইতি শিশু অনুষ্ঠানো অনুষ্ঠিত কৰা হয় এই অনুষ্ঠানতে অসমৰ কেইবাজনো শিল্পী ক্ৰমে অবনী মুক্তিয়াৰ পবিত্ৰ প্ৰাণ শৰ্মা জিতেন্দ্ৰ কুমাৰ দাস আৰু অৰ্চনা নাথকে প্ৰমুখ্য কৰি শিল্পীক সম্বৰ্ধনা জনোৱাৰ লগতে কৃতি ছাত্ৰ ছাত্ৰীকো সম্বৰ্ধনা জনোৱা হয় ইয়াৰোপৰি পৰাগ মহন্তই ৰংগশালা নামৰ বছৰেকীয়া আলোচনীখনো অনুষ্ঠানটিতে উন্মোচন কৰা হয় এই অনুষ্ঠানতে বহুকেইজন শিল্পীয়ে গীত পৰিৱেশন কৰি পৰিৱেশটি জীপাল কৰি তোলে 2014 চনতে আমি নগাঁও এম ভি স্কুলত নগাঁৱৰ কেইগৰাকীমান বিশিষ্ট ব্যক্তিয়ে লগ লাগি পেলাই শিল্পী সমাজ অসম গঠন কৰিছিলোঁ শিল্পী সমাজ অসমৰ লক্ষ্য হৈছে যিবিলাক শিল্পী কলা কুশলী কবি সাহিত্যিক বুৰঞ্জীমূলক বুৰঞ্জী অধ্যয়ন যিসকলে ষ্টাডি কৰি আছে ইতিহাসৰ ষ্টাডি কৰি আছে প্ৰাচীন সাহিত্য চৰ্চা কৰি আছে সেইসকল ব্যক্তি যিসকলে সমাজৰ কেতিয়াও প্ৰচাৰ বিমুখভাৱে কাম কৰি আছে সেইসকল মানুহক আনি মঞ্চ এখন দি তেখেতসকলক স্বীকৃতি প্ৰদান কৰি আমি শিল্পী সমাজ অসমৰ প্ৰতিষ্ঠা কৰিছোঁ আৰু সেই মৰ্মে সেইদিনাখন আচলতে 14 জুলাই আৰু এটা প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিলে যে আমি প্ৰতি বছৰে ডক্টৰ ভূপেন হাজৰিকাৰ জন্মদিন উপলক্ষে সদৌ অসম ভিত্তিত ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতা ভাগ পাতিম আৰু আমি 2014 চনৰ পৰা অতি সফলতাৰে আনি শিল্পী সমাজ অসমে ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতাখন পাতি আহিছোঁ আৰু এটা কথা এইখিনিতে ক'বলৈ পাহৰি গ'লোঁ যে আমাৰ সেই সময়ত সভাপতি আছিলে স্বৰ্গীয় গুণমহন্ত ডাঙৰ গুণমহন্ত ডাঙৰীয়া আঁত ধৰি অনুষ্ঠানটো আনি থকাৰ পিছতে হঠাতে গুণমহন্ত ডাঙৰীয়া ঢুকাই যোৱাৰ কাৰণে তেতিয়া আমাৰ মুখ্য উপদেষ্টা আছিলে নিপন অসমৰ বিশিষ্ট নাট্য শিল্পী শ্ৰীযুত নিপন গোস্বামী ডাঙৰীয়া আমি তেতিয়া তৎকালীনভাৱে তেখেতক এই সভাপতিৰ দায়িত্ব গ্ৰহণ কৰিবলৈ অনুৰোধ জনালোঁ সেই মৰ্মে আজি তাৰিখলৈকে মাননীয় নিপন গোস্বামী ডাঙৰীয়া আমাৰ ইয়াত সভাপতি হিচাপে আছে আৰু দিনেশ দাস ডাঙৰীয়া আমাৰ মুখ্য উপদেষ্টা হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে আৰু তেখেতসকলৰ আদেশ নিৰ্দেশ মৰ্মে আমি আজি অনুষ্ঠানীয়াকৈ হ'লেও প্ৰশাসনৰ পৰা যিকোনো প্ৰশাসনৰ বাধা সত্ত্বেও যিমান প্ৰটোকল মানি আমি এই অনুষ্ঠানটো পাতিছোঁ এইকাৰণেই পাতিছোঁ যে আমাৰ আলোচনীখন প্ৰতিবাৰে প্ৰকাশ হোৱাটো অতি জৰুৰী কিয় বহু লেখক লেখিকাই তেখেতসকলৰ গৱেষণা পত্ৰৰ পৰা আৰম্ভ কৰি অসমৰ অৰ্ধনালুপ্ত কলা সাংস্কৃতিৰ ওপৰত যিবিলাক অধ্যয়ন কৰি ইয়াত থৈছে সেইবোৰ মানে নষ্ট হৈ গৈছেগৈ ঘৰতে আৰু তেখেতসকলে সেইবোৰ আমাৰ ইয়াত সংৰক্ষণ কৰাৰ সুবিধা এটা পাইছে আৰু সেইকাৰণে আমিও গৰ্বিত যে তেখেতসকলৰ লেখাসমূহ আমি ভৱিষ্যত প্ৰজন্মৰ কাৰণে আগবঢ়াই থ'বলৈ পাৰিছোঁ